হোৱা নাই। আজি নকওঁ যে নমস্কাৰ ঋজুদেৱৰ আৰু এটা ভিডিঅ'ত আপোনালোকক স্বাগতম, সেইটো কম পিছত। আপোনালোকৰ কাৰণে কিবা ছাৰপ্ৰাইজ আছে, বলক আমাৰ লগত কি ছাৰপ্ৰাইজ আছে সেইটো দেখুৱাম আৰু তেতিয়াহে ক'ম, কিয়নো এতিয়া চাইছে অৱস্থা সেয়া চাওক। ষ্টাৰ্ট হোৱা নাই আৰু বহুত দিনৰ পৰা এইখন গাড়ী মই চলাই আছোঁ, তো চাওঁ কি কৰিব পাৰোঁ আৰু কি ছাৰপ্ৰাইজ আছে আমাৰ লগত, গ'লে আপোনালোকে গম পাব। নমস্কাৰ ঋজুদেৱৰ আৰু এটা নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম। আজি ভাবিছোঁ এখন গাড়ী কিনো ছেকেণ্ড হেণ্ড। ছেকেণ্ড হেণ্ড গাড়ী মোৰ এনেকুৱা লাগিব য'ত মই পাওঁ পিচ অফ মাইণ্ড, ৱাৰেণ্টি, লগতে পাওঁ ভাল প্ৰাইচ। সেইকাৰণে আজি মই আহিছোঁ মাৰুতি চুজুকী ট্ৰু ভেলু। ট্ৰু ভেলু নামৰ পৰাতো এনেকুৱা লাগিছে যে ইয়াত ট্ৰু ভেলুৰ গাড়ী পাম, তো কি পাওঁ বলক একবাৰ ভিতৰত গৈ আপোনালোককো দেখুৱাই দিম। দাদা মই এখন ছেকেণ্ড হেণ্ড গাড়ী কিনিব বিচাৰিছোঁ, ভাল কণ্ডিশ্যনত ভাল লাগে। হয় পাই যাব, বলক আমি আমাৰ ষ্টক দেখাওঁ। অ'কে, তো বলক একবাৰ ষ্টক চাই লওঁ। এয়া চাওক, অকল এইখিনি নহয়, এয়া চাওক বহুতখিনি গাড়ী আছে আমাৰ ইয়াতে, আৰু এইখিনি গাড়ীৰ লগতে চাব পাৰে আপোনালোকে। বেলেনো আছে, ডিজায়াৰ আছে, 200 গাড়ীৰ ওপৰত আছে আমাৰ ইয়াতে ষ্টক এভেইলেবল, আৰু আপুনি চুজ কৰক যিকোনো গাড়ী এখন যোনটো আমি টেষ্ট ড্ৰাইভত যাব পাৰোঁ। অ'কে, তো টেষ্ট ড্ৰাইভটো ঠিক আছে কিন্তু কোৱালিটি ভাল পাম? ডেফিনেটলি কোৱালিটি ভাল পাব। অ'কে, আপুনি নিশ্চিন্ত মনেৰে আমাৰ ইয়াৰ পৰা গাড়ী লৈ যাব পাৰে, য'ত আমাৰ 376 চেক পইণ্ট চেক কৰা হয়, আপ টু এক বছৰৰ ৱাৰেণ্টি, ফ্ৰী চাৰ্ভিচিং দিয়া হয়। আচ্ছা, কি কৈ আছে ছেকেণ্ড হেণ্ড গাড়ীত ৱাৰেণ্টি আৰু ফ্ৰী চাৰ্ভিচ? ৱাও, ইয়াকে কয় অৰিজিনেল মাৰুতি চুজুকী ট্ৰু ভেলু ছেকেণ্ড হেণ্ড গাড়ীও ভেলুৰ সৈতে। আমি ট্ৰু ভেলু অৰিজিনেল ভেলুৰ সৈতে ভেলিডু, সেইটোৰ কাৰণে আমাৰ লগত 50 লাখৰ অত্যাধিক কাষ্টমাৰ জড়িত হৈ আছে। ৱাও, এইটো পুৰণা কিন্তু একদম নতুন, তো সেইটো কাৰণে এই শ্ব'ৰুমক কয় মাৰুতি চুজুকী ট্ৰু ভেলু। তো বলক এই গাড়ীখনৰ এতিয়া আমি টেষ্ট ড্ৰাইভত যাওঁ। মইতো মোৰ ট্ৰু ভেলু পাই গৈছোঁ, আপোনালোকে পাইছে নে নাই? যদি পোৱা নাই আজি আহক মাৰুতি চুজুকী ট্ৰু ভেলুত আৰু লৈ যাওক আপোনালোকৰ মন পচন্দৰ গাড়ী মাৰুতি চুজুকী ট্ৰু ভেলুৰ পৰা। তো এয়াই আছিলে আজিৰ ভিডিঅ', ধন্যবাদ ভিডিঅ' চোৱাৰ কাৰণে। নতুন এটা ভিডিঅ'ত সোনকালে লগ পাম, তেতিয়ালৈকে চাই থাকিব।